কবিতাৰ শিৰোনাম জোনাকৰ সপোন। কবি ৰঞ্জন শইকীয়া, কণ্ঠ ৰঞ্জনা পাঠক। স্নিগ্ধ জোনাক নিশাৰ আকাশত অজস্ৰ তৰাৰ চিকমিকনি। জোনাকী পৰুৱাজনীয়ে উৰি ফুৰে জিকমিকাই দুপাখি মেলি। মনটো উৰি যায় মোৰ স্বপ্নীল আকাশখনলৈ। নিবিড় জোনাকৰ কোলাত বহি আকাশৰ তৰা গণি গণি এমুঠি মিঠা অনুভূতিৰে বিচাৰি ফুৰো স্মৃতিৰ সফুৰাত হৃদয়ৰ ভালপোৱাৰ মুহূৰ্তবোৰ। তুমি কেতিয়াবা জোনাক নিশাৰ ৰাতিৰ আকাশখন চাইছানে বাৰু ৰাতিৰ আকাশৰ জোনটো? মোৰ অনুভৱী হৃদয়ৰ বিষণ্ণতাক আঁতৰাই, কঠিনতা আৰু কৃত্ৰিমতাক আঁতৰাই কথা পাতো জোনাকৰ সৈতে মোৰ পদূলিত। ভাল লগা ৰঙীন সপোনবোৰ বিচাৰি ফুৰো জোনাকৰ পোহৰত। সেয়ে হয়তো জোনাক নিশা মোৰ প্ৰিয়। ধন্যবাদ।